Hello friends, namaskar and welcome back to my YouTube channel SJR Vlogs. Friends, আপোনালোকে ভাবিছে চাগে ইহতে কি কৰিছে? হয় friends, আজি দেখাই আছো আপোনালোকক বিয়া এখন যেতিয়া পাতা হয় তেতিয়া মানে বিয়া ঘৰত এটা মণ্ডপ বুলি যিটো কও আমি পূজা দিবৰ কাৰণে বনাও যিটো আমি ৰভাৰতলি যিটো আমি মণ্ডপ বনাও সেই বস্তুটো বহুত বেছি দৰকাৰ হয় সেই বস্তুটো আজি একদম নেচাৰেল বনাই আছো আৰু আজি দেখাই আছো আপোনালোকক কল গছৰে মানে কোনো কাগজ বা তেনেকুৱা কোনো আঠা জাতীয় বস্তু ইউজ নকৰাকৈ আমি অকল কল গাছেৰে সেই বস্তুটো কেনেদৰে বনোৱা হয় কেনেদৰে বনাইছো আমি হেইটো আপোনালোকক দেখাইছো তেতিয়ালে আহক फ्रेंड्स আমি ভিডিওটো স্টাৰ্ট কৰো লেটস বিগিন গাইস ইয়াৰ কাৰণে লাগিব আমাক কিছুমান কল গাছ কেটামান ডাঙৰ আৰু কেটামান মানে চাৰিটামান সৰু পলি লাগিব তো ব্লক আমি প্ৰথমতে কল গাছ কাটি আনো ধুনিয়াকে বস্তিত ৰাতিয়ে হল তথাপি আমি লাইট জ্বলাই হলো কাটিম কল গাছ ফাৰ্স্ট আমি ধুনিয়াকে কল গাছ কেটা কাটি লম জুখত মানে জুখি মাখি ধুনিয়াকে কাটিম চাৰিটা প্ৰথমতে আমি খুটাৰ কাৰণে চাৰিটা কোণাত দিবৰ কাৰণে প্ৰথমে আমি চাৰিটা বনাই লিছো ধুনিয়াকে সাইজত গাইস লগতে আমাক বাহৰো দৰকাৰ হ'ব নেক্সট আমি চাৰিটা খুটাৰ কাৰণে ধুনিয়াকে গাত বিলাক খান্দি লম খন্তিৰ লগত ধুনিয়াকে গাত কেটা খান্দি আছো এতিয়া যেহেতু বিয়া অহাকালি তো তাৰ কাৰণে আমি বিয়াৰ আগদিনা মানে আজি এই বস্তুটো আমি ধুনিয়াকে বনাই আছো যেহেতু কালিহে বিয়া ন ধুনিয়াকে আমি চাৰিটা খুটা মানে কলগছৰ খুটা চাৰিটা পুটি দিলো লগতে এই মাজত যে এটা গাত আছে মাজত আৰু এটা দিব লাগিব মানে পিছফালে তো আমি ধুনিয়াকে এটা পুটি দিলো গাইস যাতে চাৰিটা খুটাও মানে ইকুৱেল হয় সমান হয় আৰু বৰাবৰ গাইস ধুনিয়াকে আমি পাঁচটা খুটা পুৰা জুখি সমান বৰাবৰ জুখত আমি ধুনিয়াকে পাঁচটা খুটা পুটি দিলো তো চাওক আপোনালোকে ধুনিয়াকে লগাই দিছো আমি এতিয়া আমাক আৰু চাৰিটা ওপৰত দিবৰ কাৰণে লাগিব ওপৰত পুৰা সমান জুখত চাৰিটা লাগিব আৰু লগতে আমি কিছুমান বাহৰ খুঁটি বনাইছো বাহৰ খুঁটি বনাই ধুনিয়াকে যাতে গপজ হয় তাৰ কাৰণে আমি ধুনিয়াকে এইবিলাক চাওক গাইস এইবিলাক আমি ধুনিয়াকে বাহৰ খুঁটি ধুনিয়াকে মাজে মাৰি দিছো যাতে ওয়াল দিব মানে কল গাছৰে ওয়াল দিম যেহেতু তো চাই থাকক আপোনালোকে ধুনিয়াকে বাৰু মজাকে সেম জুখত আকৌ আমি চাৰিটা কলগছ ধুনিয়াকে এনেকে দি দিছো মানে জুঙা কৰি ওপৰৰ ফালে আৰু লাগিব আমাক কিছুমান এনেকুৱা সৰু খুঁটি লাগিব বাহৰ খুঁটি ধুনিয়াকে আমি বনাই লৈছো এইবিলাক গাইস পুৰা বিয়া লাগি গৈছে আৰু গাত পুৰা বিয়া আৰু আমি এটো অকলে বনোৱা নাই বাৰু আমি প্ৰায় 4-5 জন মানুহ লগ লাগি এটো বনাইছো ধুনিয়াকে যাতে ধৰা ধৰি কৰি হেল্প হয় ধুনিয়াকে আমি 4-5 জন মানে মিলি বনাই আছো ফাৰ্স্ট এইবিলাক আমি ধুনিয়াকে খুঁটি কেটা মাৰি লম ফাৰ্স্ট এনেকে বাহৰ যিকেটা খুঁটি বনাইছিলো সেইকেটা ইয়াত মাৰি ল'ব লাগিব মানে যিকেটা আমি চাৰিটা খুঁটা বনাইছিলো ন তাত মাৰি নেক্সট তেতিয়া আমি জুঙাকে যিটো আমি ওপৰত দিছো ন সেই বস্তুটো আমি তেতিয়া ইয়াতে হুমাই ফালে এনেকে সেই খুঁটিত বাহৰ খুঁটিত ইটো এনেকে হুমাই ইটো ওপৰৰ ফালে এনেকে আমি ধুনিয়াকে লগাই দিছো চাওক তাৰ লগতে আমি ধুনিয়াকে চাৰিও আৰু এডাল ধুনিয়াকে আমি এনেকে লগাই দিছো আমি কল গছৰে ধুনিয়াকে চাৰিও মানে খৰুৱা ভাষাত মালি দিছো আৰু ক'ব গলে ধুনিয়াকে আমি বাহৰ সৰু খুঁটি মাৰি ধুনিয়াকে যাতে গপজ হয় তেনেকে খুঁটি মাৰি দিছো আৰু বাহৰ পুৰা মজা চাওক গাইস কেনে লাগিছে আপোনালোকে যদি ভাল লাগিছে ধুনিয়াকে লাইক কমেন্ট কৰি দিব আৰু পুৰা মজাকে আৰু যদি আপোনালোকে বনাব বিচাৰে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চালে আপোনালোকে নিজে বনাব পাৰিব এইটো মজাকে ধুনিয়াকে আমাৰ চাৰিও পুৰা লগাই হৈ গ'ল একদম মজাকে ধুনিয়াকে হৈ গৈছে পুৰা প্ৰায় হৈছে আৰু গাইস প্ৰায় হৈছে চাওক গাইস ধুনিয়াকে ইয়াৰ ফাউন্ডেশনটো মানে ইয়াৰ প্ৰায় ফ্ৰেমটো পুৰা হৈছে আৰু ইয়াৰ ষ্ট্ৰাকচাৰটো পুৰা আহি গৈছে আৰু বাকি আছে বাৰু গাইস ঘৰটোত পুৰা খিৰকি দিব লাগিব ন যাতে এইবিলাক যিবিলাক আমি বাহৰ খুঁটি লগাইছিলো সেই খুঁটিবিলাক যাতে দেখা নাপায় যাতে আমাৰ কলৰ দনা যেনে লাগে সববিলাক তাৰ কাৰণে আমি সৰুকে বাহৰ খুঁটি এটা জুকত ধুনিয়াকে আমি মানে কলৰে এইবিলাক ধুনিয়াকে দনাবিলাক এনেকে ধুনিয়াকে কাটি লৈছো কাটি ধুনিয়াকে বান্ধি দিছো চাওক মজাকে বান্ধি দিছো প্ৰথমতে আমি এইবিলাক ধুনিয়াকে যাতে মানে বাহৰ যে কিবা দিছো হেতু যাতে গম না প্ৰায় আমাৰ বান্ধি হৈ গ'ল আৰু গাইস এতিয়া দি আছো আমি ধুনিয়াকে সৰু কিছুমান দনাৰে মানে কলগছৰ দনাৰে এইবিলাক আমি ধুনিয়াকে বেৰ টাইপৰ দি আছো মানে ক'ব গলে ওয়াল গাঠি আছো আৰু গাইস ওয়াল গাঠি আছো ধুনিয়াকে এইবিলাক আমি ধুনিয়াকে লগাই দিছো আৰু
আৰু ইয়াত আমি এই সৰু সৰু পিনটো মানে এই সৰু সৰু আলপিন টাইপৰ এই পিনটো আমি ধুনীয়াকৈ ইউজ কৰি নহ'লে উপায় নাই ন তো এইবিলাক ইউজ কৰি আমি এইবিলাক ধুনীয়াকৈ চিপকাই মানে লগাই দিছোঁ আৰু গাইজ আমাৰ 50% হৈছে আৰু বস্তুটো যিটো আমি মণ্ডপ বনাই আছোঁ ন বিয়াৰ কাৰণে এইটো প্ৰায় 50% হৈছে আৰু ধুনীয়াকৈ এইবিলাক লগাই দিলোঁ আমি এইবিলাক আগফালেও এইবিলাক লগাই দিলোঁ ধুনীয়াকৈ পিন মাৰি লগাই দিছোঁ এইবিলাক দেখিব পাইছে গাইজ ধুনীয়াকৈ জোখত কাটি ধুনীয়াকৈ আমি ধুনীয়া ব্লেড লৈছোঁ ব্লেড লৈ জোখত কাটি এইবিলাক ধুনীয়াকৈ প্ৰায় 50% হ'লেই আৰু গাইজ ফাইনেল যেতিয়া হ'ব ধুনীয়াকৈ দেখাম চাব একদম কেনে লাগিছে ক'ব ৱাল চোৱাল গাঁঠি একদম এইবিলাক চাওক খিৰিকীও দিছোঁ আমি ধুনীয়াকৈ এখন যাতে হাৱা যাবৰ কাৰণে এখন খিৰিকীও ৰাখিছোঁ গাইজ খিৰিকী চাওক না গাইজ এইফালে আমাৰ কুশলে মাৰি আছে ধুনীয়াকৈ পিন মাৰি আছে কুশল বড়ো আমাৰ চবে মানে নিজৰ কামত ব্যস্ত চবে বেলেগ ইফালে বেলেগ কৰি আছে সিফালে বেলেগ কৰি আছে পূৰা একদম হ'ব লাগে আৰু জলদি আমাৰ চবে বেলেগ কৰি আছে গাইজ এইখন হ'ব মেইন গেট হ'ব গাইজ এইখন মেইন গেট মণ্ডপটো বনোৱা ধেমালি নহয় বাৰু বহুত বেছি কলগাছো লাগে বহুত বেছি কষ্টও লাগে মাথা খটাব লাগিব মাথা মাৰিব লাগিব গাইজ ইমান সহজ নহয় বাৰু বনোৱা তথাপিও যদি আপোনালোকে এই ভিডিঅ'টো চাই প্ৰথমৰ পৰা তো ধুনীয়াকৈ পাৰি যাব আপোনালোকে বনাব পূৰা একদম গাইজ এইটো বাৰু আমি অলপ চিম্পুলেই বনালোঁ বাৰু অলপ সহজত মানে অলপ চিম্পুলকৈ বনালোঁ ইয়াতকৈও বেছি ভালকৈ বনাব পাৰি মানে ইয়াতকৈ অলপ ডাঙৰ লগতে ইয়াতকৈ অলপ বেলেগ ডিজাইনত বনাব পাৰি বাৰু কিন্তু আমি এইটো ধুনীয়া অকণমান যিহেতু টাইমো কম তো তাৰ কাৰণে আমি এইটো অলপ চিম্পুলকৈ বনাইছোঁ আৰু মানে গাইজ ফাইনেল লুকছ আহিছে আৰু গাইজ ধুনীয়াকৈ আমি এইবিলাক প্ৰায় ফাইনেল লুকছটো আহিছে আৰু ধুনীয়াকৈ এইবিলাক আমি কি কয় এইটো নাৰিকলৰ পাতৰো ডিজাইন কিছুমান দি দিছোঁ পূৰা যাতে ধুনীয়া লাগে আৰু যাতে নেচাৰেল হয় যাতে তো আমি নাৰিকলৰ পাতো ইউজ কৰিছোঁ মানে মাজে ধুনীয়াকৈ যাতে ডিজাইন দিব পাৰি ধুনীয়াকৈ তো প্ৰায় হৈছে আৰু ফাইনেল লুকছটো আহি গৈছে চাওক না গাইজ কিমান কলগছ লগা হৈছে এইবিলাক কলগছৰ দুনা চাওক কাটি কিমান ভৰ্তি হৈ গৈছে একদম গাইজ আমাৰ 90% হৈ গ'ল কমপ্লিট মানে 90% কমপ্লিট হ'ল আৰু জাষ্ট 10% আছে গাইজ 10% হোৱাৰ পিছত ফাইনেল লুকছটো কেনেকুৱা লাগিব মানে 100% হোৱাৰ পিছত ফাইনেল লুকছটো কেনেকুৱা লাগিব আপোনালোকক দেখাই আছোঁ বাৰু তো প্ৰায় হৈছে আৰু চাওক না গাইজ চাওক কেনে লাগিছে চাওক চিম্পুল বনাইছোঁ সৰু বনাইছোঁ তথাপিও একদম মজা বনাইছোঁ গাইজ এতিয়া দিব লাগিব ইয়াত ছাইড বাম মানে গাইজ কাঠি দিব লাগিব কাঠি যিটো আমি মাটিৰ কাঠি বুলি কওঁ ন ঘৰুৱা ভাষাত সেই বস্তুটো দিব লাগিব এতিয়া ইয়াত চাৰিও চাইডে আৰু কটাৰি যে কি হ'ল গাইজ চাওক ইমান ধুনীয়া লাগিছে দেখাত আৰু কমেণ্ট কৰি জনাওক আপোনালোকেও কেনেকুৱা লাগিছে চাই গাইজ আমাৰ বনাই কমপ্লিট হৈ গ'ল পূৰা একদম কমপ্লিট এতিয়া চাওক অলপ ধুনীয়াকৈ চিনেমেটিক শ্বটত চাই লওক কেনেকুৱা লাগিছে জনাব আপোনালোকে গাইজ আজিৰ ভিডিঅ'টো ইমানেই আছিল ধুনীয়াকৈ আপোনালোকক বিয়াৰ মণ্ডপ এটা কেনেদৰে বনোৱা হয় অকণমান দেখাব চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'ত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় আই অসম বাই বাই ফ্ৰেণ্ডছ বাই বাই